ইটিভি ভাৰতৰ নিউজ টাইমলৈ স্বাগতম। চামহক দিনটোৰ কেইটামান গুৰুত্বপূৰ্ণ খবৰ। মণিপুৰৰ পিছত অসমতো বাধাৰ সন্মুখীন ৰাহুল গান্ধীৰ ভাৰত জোড়ো যাত্ৰা। গুৱাহাটীৰ মাজেৰে ৰাহুল গান্ধীৰ সমদলক অনুমতি নিদিয়াৰ কথা প্ৰকাশ মুখ্যমন্ত্ৰীৰ। স্কুল কলেজৰ খেলপথাৰ অধিগ্ৰহণতো নিষেধাজ্ঞা। ৰাজ্যৰ 39 লাখ মহিলাক 10,000কৈ টকা আগবঢ়াব অসম চৰকাৰে। 18 জানুৱাৰীত উজনি অসমত মহিলাসকলক বিতৰণ কৰা হ'ব প্ৰপত্ৰ। মুঠ 5,33,000 মহিলাই পাব এই প্ৰপত্ৰ। গুৱাহাটীৰ ৰাজীৱ ভৱনত ৰাহুল গান্ধীৰ ভাৰত জোড়ো যাত্ৰাৰ বুকলেট মুকলি। অহা 14 জানুৱাৰীত মণিপুৰৰ পৰা আৰম্ভ হ'বলগীয়া এই যাত্ৰাই 18 জানুৱাৰীত প্ৰৱেশ কৰিব অসমত। লোকসভা নিৰ্বাচনৰ বাবে অসমত এতিয়াও নিশ্চিত হোৱা নাই এন ডি এৰ আসন বুজাবুজি। আলোচনাৰ অন্ততহে সিদ্ধান্ত হ'ব বুলি প্ৰকাশ অগপৰ সভাপতি অতুল বৰাৰ। 2024ৰ লোকসভা নিৰ্বাচনত অসমত 10% ভোট বৃদ্ধিৰ লক্ষ্য বিজেপিৰ। নিৰ্বাচন কমিটিৰ মুঠ 28গৰাকী বিষয়ববীয়াৰ আমিনগাঁৱত বৈঠক, ৰাজ্যিক বিজেপিৰ শীৰ্ষ নেতৃত্বত। অহা 1 ফেব্ৰুৱাৰীত সংসদত 2024 বৰ্ষৰ বিত্তীয় বাজেট উত্থাপন কৰিব কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে। মোদী চৰকাৰৰ দ্বিতীয়টো কাৰ্যকালৰ অন্তিম বাজেট হ'ব এইখন। 31 জানুৱাৰীৰ পৰা 9 ফেব্ৰুৱাৰীলৈকে চলিব 2খন সদনৰ অধিৱেশন। বিত্তীয় কেলেংকাৰীৰ অভিযোগত জম্মু কাশ্মীৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী ফাৰুক আব্দুল্লালৈ ইডিৰ সমন। জম্মু কাশ্মীৰ ক্ৰিকেট এছ'চিয়েচনৰ বিত্তীয় কেলেংকাৰী সংঘটিত কৰাৰ অভিযোগ আব্দুল্লাৰ বিৰুদ্ধে। ভাৰত আৰু আফগানিস্তানৰ মাজত আজি পঞ্জাৱৰ আইএছ বিন্দা ষ্টেডিয়ামত অনুষ্ঠিত হৈছে প্ৰথমখন টি20। প্ৰথমখন মেচত দলত নাই বিৰাট কোহলি। জনপ্ৰিয় অটিটি প্লেটফৰ্ম নেটফ্লিক্সে ডিলিট কৰিলে দক্ষিণ অভিনেত্ৰী নয়নতৰাৰ ছবি অন্নপূৰ্ণী। ছবিখনত শ্ৰীৰামক অপমান কৰাৰ অভিযোগ। সামাজিক মাধ্যমত ব্যাপক সমালোচনা। শেহতীয়াকৈ মালদ্বীপ ভ্ৰমণ কৰা অভিনেত্ৰী বিপাশা বসুৱে সামাজিক মাধ্যমৰ পৰা আঁতৰালে নিজৰ জন্মদিন উদযাপনৰ ফটো। ভাৰত মালদ্বীপ কূটনৈতিক বিবাদৰ বাবে ফটো ডিলিট কৰিবলৈ বাধ্য হ'ল অভিনেত্ৰীগৰাকী। শেহতীয়া বাবতৰীৰ বাবে লগ ইন কৰক www.etvbharat.com।